করেছে সূর্যা কনক্রিটেক সিমেন্ট এন্ড মোর এয়ারটেল ইন্ডিয়াস বেস্ট ভিডিও এক্সপিরিয়েন্স পলিক্রল ইন অ্যাসিডিটি আউট দাদার ভরসা উইদাউট এনি ডাউট পলিক্রল আর অ্যাপোলো আলফা এড মোর থ্রিল টু ইয়োর বেস্ট আর ওয়ান ড্রপ ইনস্ট্যান্ট অ্যাডেসিভ ফেভিকুইক এনশিওর রিগেইন স্ট্রেংথ ইন 8 উইকস চোৱা এইবোৰ ইমান খৰধৰকৈ কৰা কাম নহয় ল'ৰাই কি কৰে তাৰ ইনকাম কি তাৰ স্বভাৱ চৰিত্ৰ কি এইবোৰ একো নজনাকৈ তাহাঁতক ঘৃণাৰ কথা নক'বা মই সকলো এনকোৱাৰী কৰি লওঁ বুজিছা নহয় তাইক একেবাৰে গেজেটেড অফিচাৰলৈহে দিম বুলি ভাবি থৈছে আজি তুমি মোৰ ওপৰত অভিমান কৰি আছা কিন্তু কাইলৈ মই প্ৰতিষ্ঠিত হৈ গ'লে মোতকৈও যে তুমি সুখী হ'বা মই সেই কথা জানো প্ৰকৃত মৰমতহে অভিমান লুকাই থাকে আৰু সেই কথা হয়তো তুমি নাজানা তুমি কিন্তু মানুহটো বৰ জমনি আৰে মইতো মানুহটোৱে তেনেকুৱা এই তুমিহে মোক বেছি ছিৰিয়াছ বুলি ভাবি থাকা পিছে আজি তোমাক আপুনিয়ে মোৰ ওচৰৰ পৰা লৈ নাযায়তো সেইদিনাখনৰ নিচিনাকে অ' ৰিচা প্লিজ তুমি আমাৰ মাজত সদায় আপুনি কিয় টানি আনা কাৰণ সেইদিনাখন তোমাক আপুনিয়ে যেনেকৈ মোৰ ওচৰৰ পৰা লৈ গৈছে মোৰ একেবাৰে ভাল লগা নাই আৰু কোনোবাই মোক আণ্ডাৰ এষ্টিমেট কৰাটো মই সহ্য কৰিব নোৱাৰো আৰে তাই নেচাৰটোৱে তেনেকুৱা কি কৰিবা কোৱা তেনেকুৱা নেচাৰৰ ছোৱালী তুমি নিজৰ ফ্ৰেণ্ড লিষ্টত ৰাখিছা কেলে আৰে মই ধৰি নাৰাখিছো তাইহে মোৰ লগত প্ৰথমতে ফ্ৰেণ্ডশ্বিপ কৰিছে এণ্ড প্লিজ এতিয়া লোকৰ কথা ভাবি নিজৰ মুডটো অফ নকৰিবা আৰু তোমাৰ লগত থকা সময়খিনি কেনেকে বেলেগে আমাক ডিষ্টাৰ্ব নকৰে তাৰ ব্যৱস্থা মই কৰি ল'ম দিয়া বেটা হেল্ল' মই তোক ফোন কৰিম বুলি ভাবিছিলো তই ভালে ভালে পালি গৈনে কোনো প্ৰব্লেম নোহোৱাকৈ আহি পালো তই টেনশ্যন ল'ব নালাগে আৰু গেষ্ট হাউচটোও ভাল আৰু শুনচোন দুজনীমান ছোৱালীও থাকিব মোৰ লগত ঠিক আছে দে তেনেহ'লে বাবাক ফোন কৰি ক'লিনে তেওঁ বৰ চিন্তা কৰি আছে কিন্তু কৰিছিলো অলপ আগতে ফোন কৰিছিলো ঠিক আছে তেনেহ'লে দে ভালদৰে থাকিবি আৰু কাৰো লগত কাজিয়া নকৰিবি কি যে ক ধেমালি কৰা নাই তোৰহে যি শ্বৰ্ট টেম্পাৰ দে ঐ এক মিনিট ৰ কোনোবাই ফোন কৰি আছে হেল্ল' কি হ'ল কোনে ফোন কৰিছে শুনচোন ঋষভে ফোন কৰি আছে তাৰ লগত অলপ কথা পাতি ল'ম তই বেয়া পাবি নেকি মই আকৌ কিয় বেয়া পাম তাৰোতো তোলৈ চিন্তা হৈছে চাগে থেংক ইউ বাই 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 যেতিয়াই ফোন কৰোঁ তেতিয়াই ৱেটিং নিজে তোক ফোন এটা কৰিব লাগে বুলি নাভাবি হেল্ল' হাই ৰিচা এই সময়ত তোমাৰ মোলৈ মনত পৰিলে যে নাই ভাবিলো তোমালৈ ফোন এটা কৰি ধেমালি কৰি অলপ ডিষ্টাৰ্ব কৰোঁ আচ্ছা অ'কে কেৰি অন বাট ট্ৰাই নট টু এনয় মি মাত্ৰকে এই অ কোৱা ৰিচা কোৱা
চাওঁ চাওঁ কাৰ্ডখন দেখুৱাচোন। এইমাত্ৰ যিজন মানুহৰ লগত কথা পাতি আছিলি সেইজন বাৰু মেহৰুজ হাছান আছিল নেকি? অঁ, তই চিনি পাওঁ নেকি? তাৰ মানে ৰিচা নামৰ ছোৱালীজনী মেহৰুজ হাছানৰ ছোৱালী হয়। কিন্তু তহঁতে মোক এনেকৈ সুধি আছো যে তুমি কিয় ইমানকৈ সুধি আছা? Come on, Daddy. He's just a friend. Friend? Or a very good friend. সেইদিনাখন যে মোক দাদীয়ে নিবলৈ আহিছিল, জানা তেওঁ মোক কি কৈছিল? কি কৈছিল? হি থিংকছ দেট মোৰ কলেজত কাৰোবাৰ লগত ফ্ৰেণ্ডশ্বিপ হৈছে, এণ্ড মে বি দেটছ ৱাই মই আজিকালি বৰ হেপ্পী থাকোঁ। তুমি কি ক'লা? অফক'ৰ্ছ কনফ্ৰণ্ট কৰিলোঁ, ফ্ৰেণ্ডশ্বিপ হৈছে বুলি ক'লোঁ। আচ্ছা, তোমাক যোনে হেপ্পী কৰিছে সেই বন্ধুজনৰ নাম দেউতাই জানিব বিচৰা নাছিল নে বাৰু? হোৱাট, তুমি মোক দাদীক কৈ দিয়াটো বিচাৰিছা তোমাৰ কথা? আরে অফ কোর্স বাবা। ও, হি ইজ হিয়াৰ। ঋষভ, আহা, মই তোমাক দাদীক লক কৰাই দিওঁ। বোলা। হেল্লো মাজনী। হাই দাদী। Rishabh. Hi, Rishabh. Hello, sir. How are you? I'm fine. This is my card. Okay. Thank you. Okay, then see you, Rishabh. Bye. Bye. See you, sir. Bye. চাওঁ চাওঁ কাৰ্ডখন দেখুৱাচোন। এইমাত্ৰ যিজন মানুহৰ লগত কথা পাতি আছিলি সেইজন বাৰু মেহৰুজ হাছান আছিল নেকি? অঁ, তই চিনি পাওঁ নেকি? তাৰ মানে ৰিচা নামৰ ছোৱালীজনী মেহৰুজ হাছানৰ ছোৱালী হয়। কিন্তু তহঁতে মোক এনেকৈ সুধি আছো যে মাজনী। Yes, daddy. সেই ল'ৰাজন কোন আছিলে? I must say, he's dashing, handsome and good looking as well. ফ্ৰেণ্ড হয় মোৰ। অ', ইজ হি ইয়ৰ ক্লাছমেট? নহয় দাদী, হি ইজ মাই ছিনিয়ৰ। তুমি কিয় ইমানকৈ সুধি আছা? কাম অন দাদী, হি ইজ জাষ্ট আ ফ্ৰেণ্ড। ফ্ৰেণ্ড? অৰ আ ভেৰি গুড ফ্ৰেণ্ড। অলপমান গুড ফ্ৰেণ্ড। ৰিমেম্বাৰ, দিছ দাদী লাভছ দিছ ডটাৰ ভেৰি মাছ। আই লাভ ইউ টু দাদী। আরে বুদ্ধু, তোর কপাল ফুলিল, তই অবনিক পাহৰি ৰিচাৰ লগত ফ্ৰেণ্ডশ্বিপ কর। আরে এনেকুৱা ছোৱালীৰ লগত ফ্ৰেণ্ডশ্বিপ কৰিবলৈ মানুহে সুবিধা বিচাৰি ফুৰে, আৰু তাই নিজে যেতিয়া তোৰ ওচৰত আহিছে তোৰ কাৰণেহে ভাল। অঁ, ঠিক আছে ঠিক আছে, তই কষ্ট কৰিছ যেতিয়া জিকি আহিবই লাগিব। তুমি চিন্তা নকৰিবা বাবা, তোমাৰ আশীৰ্বাদ আছে যেতিয়া মই জিকি আহিব পাৰিম। Remember, this daddy loves this daughter very much. I love you too, daddy. Come on, Rishabh. তই যেনেকৈ প্ৰিটেণ্ড কৰিছ যেন তই একোৱেই নাজান। ঐ, তই কি ক'ব বিচাৰিছ সঁচাকৈ মই একো বুজি পোৱা নাই অ'। অলপ ভালকৈ বুজাই কোৱা না। এইখন যে দেখিছ কাৰ্ডখন, এজন কোন জান? মেহৰুজ অফ টেক্সটাইলৰ মালিক, আৰু ৰিচা হৈছে তেওঁৰ একমাত্ৰ সন্তান। অঁ, তাতে কি হ'ল?
আরে বুদ্ধু তোর কপাল ফুলিল, তই অগ্নিক পাহৰি ৰিছাৰ লগত ফ্ৰেণ্ডশ্বিপ কৰ। আরে এনেকুৱা ছোৱালীৰ লগত ফ্ৰেণ্ডশ্বিপ কৰিবলৈ মানুহে সুবিধা বিচাৰি ফুৰে, আৰু তাই নিজে যেতিয়া তোৰ ওচৰত আহিছে তোৰ কাৰণেহে ভাল। তই এইবোৰ কি কৈ আছ? এতিয়া মই কোৱা কথাবোৰ শুনিবলৈ বেয়া পাইছ, কিন্তু অকলশৰে যেতিয়া থাকিবি তেতিয়া এবাৰ চিন্তা কৰি চাবিচোন। আজিৰ দিনত আৱেগিক হৈ লাভ নাই, তই অগ্নিক পাহৰি যা আৰু ৰিছাক লাইফ পাৰ্টনাৰ বনাই ল। মই কৈছো নহয় গোটেই জীৱন তই বহি বহি খাব পাৰিবি, কাৰণ দেউতাকৰ অটোবোৰ প্ৰপাৰ্টিৰ একমাত্ৰ মালিক কেৱল ৰিছা। বুজি পাইছ নহয় মই কি কৈছো? এহ ভাবি থাকিব নালাগে, অৱনীৰ কথা পাহৰি যা আৰু নিজৰ ফিউচাৰৰ কথা ভাব। ঠিকেই কৈছে, ই ঠিকেই কৈছে। ঐ ক্লাছলৈ দেৰি হৈছে, বল। বল অঁ বল বল। হেল্ল' অ নি ক। হেৰি বাবা, মই ফোন কৰিছিলোঁ বুলি কেনেকৈ গম পালা? এই মুহূৰ্তত তয়ো যে মোৰ কথা ভাবি আছ, সেইটো কথা মই জানো। এ তই ব্যস্ত আছে বুলি ভাবিহে মই তোলৈ ফোন কৰা নাছিলোঁ। সঁচাই বাবা, তোমালৈ বহুত মনত পৰিছে। অ নি, এ তই যোৱাৰ পাছৰ পৰা মোৰ ঘৰখনত থাকিবলৈকে মন নোযোৱা হ'লো। তাৰমানে মনত থকা তুমি খোৱা বোৱা ভালদৰে কৰা নাই? এই খোৱা বোৱা মই ভালকেই কৰি আছো। মই ইয়াত কষ্ট পাইছো বুলি তুমি অলপো টেনশ্যন নল'বা, মই ইয়াত সকলো সুবিধা পাইছো। অনি, তই খোৱা বোৱা টাইমত কৰিছ নাই? সকলো টাইমতে কৰিছো বাবা, বাচ তুমি ভালদৰে থাকিবা। অ ঠিক আছে ঠিক আছে। তই কষ্ট কৰিছ যেতিয়া জিকি আহিবই লাগিব। তুমি চিন্তা নকৰিবা বাবা, তোমাৰ আশীৰ্বাদ আছে যেতিয়া মই জিকি আহিব পাৰিম। এতিয়া ৰাখো দিয়া, মোৰ লগত কথা পাতি থাকিলে তোমাৰ কামলৈ যাবলৈ দেৰি হ'ব। অ হ'ব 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 দে। অনি তই ভালকৈ থাকিবি দেই। হয় তই অকলে বহি আছ যে, ঐ কি ভাবি আছ? নাই এনে কি হল, তই যাবলৈ ওলালি নেকি? নাই ক্লাছ এটা আছে, কৰি যাওঁ। অ কিন্তু তই ইয়াত অকলে অকলে ইমান কি চিন্তা কৰি আছ? হাবনিলৈ মনত পৰিছে নেকি? তই যে কি কথাবোৰ কৈ থাক নহয়। সঁচা কথা কচোন ডাঙৰদা, অভনীৰ মেটাৰটো লৈ তই বাৰু সলনি হৈছ নেকি? মোক যোনে গুৰুত্ব নিদিয়ে মই তেওঁক গুৰুত্ব দিব লাগে বুলি কেতিয়াও নাভাবো। তাৰমানে মই ভবা কথাটো সঁচা? যোনে যি ভাবে ভাবি থাকক, মই তাত কোনো গুৰুত্ব নিদিওঁ। মুঠতে এতিয়াৰ পৰা মই যি ভাবিম কেৱল মোৰ নিজৰ কাৰণেহে ভাবিম। তাইও আপোনাৰ দৰে এখন দোকান খোলাৰ কথা ভাবি আছে। বাওনা হৈ চন্দ্ৰলৈ হাত মেলিছে বাইদেউৱে। এইখনো বজৰুৱা সস্তীয়া দোকান নহয়, আউটলেট হয়। মোৰ নামত এটা ব্ৰেণ্ড আছে, নেক্সট টাইম তুমি দোকান শব্দটো ইউজ নকৰিবা। চানা তাৰ যে খংটো কমাই নাই, অহা দিন ধৰি সি মোৰ লগত ভালকৈ কথাই পতা নাই। আজিও ইমান ফোন কৰিছিলোঁ, সি ৰিচিভেই কৰা নাই। মই তেনেহ'লে শুনা কথাবোৰ সঁচা? কি কথা? তই হেনো আজিকালি নতুন কাৰোবাৰ লগত বিজি থাক? অ' তই মানে এনকোৱাৰি কৰিছ? সূৰ্য্যা কনক্ৰিটেক চিমেণ্ট এণ্ড ম'ৰ এয়াৰটেল ইণ্ডিয়াছ বেষ্ট ভিডিঅ' এক্সপেৰিয়েঞ্চ। পলিক্ৰল ইন এচিডিটি আউট, দাদাৰ ভৰসা উইদাউট এনি ডাউট, পলিক্ৰল। আৰু এপ'লো আলফা, এড ম'ৰ থ্ৰিল টু ইয়াৰ বেষ্ট। আৰু ওৱান ড্ৰপ ইনষ্টেণ্ট এডেচিভ ফেভিকুইক এনচিয়'ৰ ৰিগেইন ষ্ট্ৰেংথ ইন 8 উইকছ।